ডিব্ৰুগড়লৈ আহিব লাগিব। এটা খুব ভাল অনুভৱ, কাৰণ চিকিৎসকসকলে ইমান ব্যস্ততাৰ মাজতো যে আৰু এই অনুষ্ঠানত বিশেষকৈ স্পষ্ট যে আকৌ তেওঁলোকে এই অনুষ্ঠানত ৰাখিছে, সেইকাৰণে মই তেওঁলোকক সমূহ কৰ্মকৰ্তাসকলক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ থাকিল। আৰু এখন অত্যাধুনিক ভলীবল পিচ আমাৰ 91 বেটছে সকলোৱে সহায় সহযোগিতাত এখন অত্যাধুনিক ভলীবল পিচ বনাই তৈয়াৰ কৰি উলিয়াইছে আৰু নামটো খুব ভাল লাগিছে, স্পাইকছ ভেলী, যিহেতু মই ৰানিং কৰোঁতে স্পাইকছে পিন্ধো, মই বুলি নহয় সকলোৱে। গতিকে এই ভলীবল ইয়াৰ পৰাই যাতে ডক্টৰ হোৱাৰ লগতে এগৰাকী ভাল ভলীবল খেলিও যদি ওলাই অসমত যাতে নাম কৰে তাৰ কাৰণে মই আশা ৰাখিম আৰু।